ফ্ৰেণ্ডছ কি খবৰ আশা কৰোঁ সকলোৱে ভাল আজি আপোনালোকৰ মাজত অন্য এটা ভিডিঅ' লৈ আহিছোঁ বহুত দিনৰ বিৰতিৰ পাছত আকৌ আহিছোঁ আপোনালোকে বহুতে সুধি থাকে কি হ'ল বা ভিডিঅ' দিয়া নাই মানে অলপ প্ৰব্লেমৰ কাৰণে দিব পৰা নাছিলোঁ কি কাৰণ আপোনালোকক ক'ম বাৰু আৰু আজি অলপ বেলেগ ধৰণৰ ভিডিঅ' এটা আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মোৰ আগৰ ভিডিঅ'বিলাকত বহুতেই মানে সোধে বা তুমি কাপোৰবিলাক ক'ৰ পৰা লোৱা হয় ক'ত মানে কোনটো এপছ তুমি বেছি ইউজ কৰা তো মই আজি ভাবিছোঁ তাৰ ওপৰতে সৰুকৈ ভিডিঅ' এটা লৈ আহোঁ আৰু আজি আপোনালোকৰ মাজলৈ মই মোৰ লং ফ্ৰকৰ কালেকশ্যন দেখাম বুলি ভাবিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব মানে বেছি ফ্ৰক নাই তথাপিও মানে যোনটো ভাল লাগে একদম অৰ্ডাৰ কৰি দিওঁ আৰু ঘৰত পোৱাৰ পিছত মানে এবাৰ দুবাৰ পিন্ধাৰ পিছত বাৰু পিন্ধিবলৈ মন নাযায় মোৰ লগতে বুলি নহয় মানে চবৰ লগতে সেইটো হয় ন মানে নতুন বস্তু এটা মানে বেছি মানে আগ্ৰহ থাকে এবাৰ দুবাৰ পিন্ধাৰ পিছত সেইটোৰ প্ৰতি ইণ্টাৰেষ্ট নাথাকে আৰু তেনেকুৱা হয় মানে তো মানে সেইটো কাপোৰৰ ক্ষেত্ৰতহে হ'ব লাগে দেই মানে তো মানে সঁচা কথা মানে নতুন কিবা এটা পালে মানে সেইটো বেছি মানে মৰমৰ ৰখা হয় ন তেনেকুৱা হয় চবৰে ক্ষেত্ৰতে হয় মোৰ বুলিয়ে নহয় তো মই মানে ফ্ৰকবিলাক ভাল লাগে অৰ্ডাৰ কৰি দিওঁ কিন্তু আজিকালি মানে কি হৈছে ফ্ৰকটো পিন্ধি গ'লে মানুহে চিনিয়ে পায় এইটো ক'ৰ পৰা লোৱা হৈছে সেইকাৰণে অলপ মানে পিন্ধিবলৈ কিবা লাজ লগা নিচিনা হয় তথাপিও মই অৰ্ডাৰ কৰোঁ ভাল লাগিলে অৰ্ডাৰ কৰি দিওঁ মানে ওচৰৰ ক'ৰবাত ক'ৰবাত যাবলৈ হ'লে পিন্ধিবলৈ ভাল আৰু মন্দিৰ চন্দিৰে হওক বা ওচৰৰ মানুহৰ ঘৰত যাবলৈ হ'লে তো বেছি দেৰিকৈ নাথাকোঁ তেন্তে ব'লক আজি আপোনালোকক মই মোৰ প্ৰথম ফ্ৰকটো দেখাওঁ এইটো হৈছে প্ৰথম ফ্ৰকটো এইটো হৈছে ব্লু কালাৰত হয় লং হয় আৰু এনেকৈ ফুল আছে বহুত ধুনীয়া আৰু কাপোৰটো মানে বহুত ধুনীয়া হয় এইটো গলাৰ আছে আৰু বুটামো আছে আৰু মই ফ্ৰকগিটাৰ মানে স্ক্ৰীনশ্বট মাৰি মাৰি লগাই লগাই দিম মানে কিমান লৈছিলে আপোনালোকে তেতিয়া মানে আৰু তেতিয়া মানে আপোনালোকৰ বিচাৰিবলৈ সহজ হয় যদি আপোনালোকৰ ভাল লাগে মানে ল'ব আৰু ন এয়া আৰু মোৰ এইটো মই পিন্ধাই নাই এইটো ফিটিং কৰিব লাগিব মই এনেই খিনমিন মানুহ অলপ চলপ ফিটিং কৰিব লাগে আৰু এইটো নিচিনা মই দুটা অৰ্ডাৰ কৰিছিলোঁ এটা মেৰুন কালাৰ সেইটো মই পিন্ধোঁ কিন্তু আপোনালোকে দেখিছে চাগে আগৰ ভিডিঅ'বিলাকত দেখাম বাৰু সেইটো তো ছেকেণ্ড ফ্ৰকটো এইটো পিংক কালাৰ মই মানে এই ফ্ৰকবিলাক অৰ্ডাৰ কৰা বহুত দিনেই হ'ল আজি আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ মানে এতিয়া এই ফ্ৰকবিলাক দেখিলে মানে গম পায়ে যে মিছো বা ফ্লিপকাৰ্ট বুলি তেনেকুৱা হয় ন মই সেইটো কাৰণে আজিকালি পিন্ধিবলৈ মানে ওচৰৰ ক'ৰবাত গ'লে পিন্ধি যাওঁ আৰু কিন্তু মানে আঁতৰ চাতৰ গ'লে পিন্ধি নাযাওঁ আঁতৰত গ'লে তো এইটো হৈছে পিংক কালাৰত এইটো হাত কটা হয় গৰমত পিন্ধিবলৈ বহুত ভাল হয় এয়া দেখিছেনে আৰু মানে কাপোৰবিলাক বহুত ভাল মানে বহুত পাতলা হয় গৰমত পিন্ধিবৰ কাৰণে একদম বেষ্ট আৰু তো এইটো একদম চিম্পল হয় এনেকৈ ডিঙিটো এইটো ষ্টাইল আছে আৰু একদম চিম্পল এইটো মেলা হো অব জো তুমসে হে দিল কো মেরে কসম সে সুকুন মিলা সুকুন তার পাছতে আপনা নেক্সট দেখাইছো এইটো মোৰ অৰ্ডাৰ কৰা বেছিদিন হোৱা নাই এবাৰ পিন্ধিছিলোঁ বাৰু আপোনালোকে চাগে এই ভণ্টি বিয়াৰ ওচৰত কিনিছিলোঁ আপোনালোকে দেখিছে চাগে ভিডিঅ'ত এইটো কিন্তু কাপোৰটো বহুত ডাঠ হয় দেই বহুত ডাঠ হয় কাপোৰটো কিন্তু কালাৰটো কিন্তু মোৰ বহুত ভাল লাগে কালাৰটো চাওক ইমান ভাল লাগে কালাৰটো মানে ফুলখিনিও বহুত বেছি ভাল লাগে এইটো চাওক বহুত ধুনীয়া লাগে কাপোৰটো ভাল কিন্তু অলপ ডাঠ আছে গৰমত মানে পিন্ধিবৰ কাৰণে অলপ বেয়া আৰু তো এইটো আপোনালোকক পিন্ধি ভালকৈ দেখাইছোঁ বহুতে সুধি আছে বা কেলৈ এইকেইদিন ভিডিঅ' দিয়া নাই তো আমাৰ মানে বৰতা এজন ঢুকালে সেইকাৰণে মানে বৰতত আছিলোঁ ন তো ভিডিঅ' দিব পৰা নাছিলোঁ তো এতিয়া পৰা অলপ অলপ ভিডিঅ' পাব আৰু তাতে মানে মোৰ ভিডিঅ'বিলাক বহুত দিনৰ মই আহিব লৈছে কি হৈছে জানো দিম বুলি সদায় ভাবোঁ মানে ৰেগুলাৰ ভিডিঅ' দিম বুলি কিন্তু মোৰ দ্বাৰা হোৱাগেই নাই তথাপি চেষ্টাটো কৰিবই লাগিব আপোনালোকে যেতিয়া ইমান মৰম আৰু ছাপোৰ্ট কৰে ন আৰু এতিয়ালৈকে যদি যোনসকলে মই ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই ন তেন্তে এইটো হৈছে মোৰ ইনষ্টাগ্ৰামৰ আই ডি আপোনালোকে তাত গৈ ফ'ল' কৰি দিব তো আপোনালোকৰ নেক্সট ফ্ৰক দেখাইছোঁ এইটো একদম মোৰ ফেভৰেট বহুত বেছি ভাল পাওঁ মই এই ফ্ৰকটো মানে পিন্ধিবলৈ একদম মানে বহুত ভাল আৰু মানে পুৰা কটন হয় কাপোৰটো একদমেই গৰম নালাগে আৰু এইটো লং হয় পুৰা মই পিন্ধিছোঁ বাৰু ভিডিঅ' কৰা নাই এইটো পিন্ধি কিন্তু পিন্ধিবলৈ বহুত ভাল এইটো বেছিদিন হোৱা নাই অৰ্ডাৰ কৰা মই বহুত পিন্ধি মেলি গণাগুষ্টি মাৰি দিলোঁ একদম পুৰা কটন হয় এইটো পিন্ধিবলৈ বহুত বেছি ভাল সেইটো सो तूने छुआ है बड़ी तुझसे नजद किया सुकून मिला सुकून
আপোনালোকক নেক্সট ফ্ৰকটো হৈছে 1, 2, 3, 4, 5 নম্বৰ ফ্ৰকটো দেখাইছোঁ। এইটোতো মই ভিডিঅ' কৰা আছে, আপোনালোকে দেখিছে চাগে আগৰ ভিডিঅ'ত। এইটো ব্লেক কালাৰ, এইটো একদম প্ৰথম দেখাইছিলোঁ যোনটো পিংক কালাৰ ন, সেইটো নিচিনা ডিজাইনটো একেই হয়। এয়া এইটো এইটো পুৰা লং, এইটো এইটো এটা। তো নেক্সট আপোনালোকক দেখাইছোঁ এইটো, এইটো পিন্ধিবলৈ বহুত ভাল, গৰমত পিন্ধিবলৈ মানে বেষ্ট আৰু। কিন্তু মানে এইটো অলপ পিন্ধিবলৈ বেয়া, মানে এনেকৈ স্কুটিত বা বাইকত যাবলৈ হ'লে বহুত দিগদাৰ এইটো। এইটো মানে ঠেক তলটো মানে এইবিলাকৰ নিচিনা একদম মানে হেৰি নহয়, মানে কি বুলি কয় জানো, গ্ৰাউণ্ডৰ নিচিনা নহয়। মানে এইটো পিন্ধিলে মানে স্কুটি চলাবলৈও বহুত অশান্তি আৰু বহিবলৈও অশান্তি, কিন্তু ভাল লাগে, কটনৰ হয়, বহুত ভাল লাগে এইটো। নেক্সট আপোনালোকক দেখাইছোঁ এইটো, আপোনালোকে বহুতকেইটা ভিডিঅ'ত দেখিছেই মানে। তো এইটো এইটো হৈছে সেই প্ৰথম আপোনালোকক দেখাইছিলোঁ যে ব্লু কালাৰটো, সেইটোৰ লগত একেলগে অৰ্ডাৰ কৰা হয়। এইটো মেৰুণ কালাৰ, এইটো কিন্তু মই পিন্ধিছোঁ কালাৰটো ভাল লাগে কাৰণে। এইটো ব্লু কালাৰটো ভাল লাগে, কিন্তু মই সেইটো অলপ ফিটিং কৰিব লাগিব, সেইটো কাৰণে মই পিন্ধাই নাই। তো এইটো এয়া একদম কালাৰটো মানে বহুত বেছি ভাল লাগে, সেইকাৰণে মই পিন্ধি ভাল পাওঁ, আৰু মানে কালাৰটোৱে মোক শুৱায়। আৰু চাওকচোন কিছুমান কালাৰ মানে মানুহবিলাকক বেছি উজ্জ্বল কৰি পেলাই, হয় ন বাৰু, তেনেকুৱা হয় মানে। কিন্তু গৰমৰ ক্ষেত্ৰত, কিন্তু গৰমত সদায় লাইট কাপোৰবিলাকে পিন্ধিব লাগে, তেতিয়া বেছি ভাল লাগে। তো এয়া তো এইটো আছিল আজি মোৰ ভিডিঅ'টো, লং ফ্ৰকৰ কালেকশ্যন। বেছি নাই, যিকেইটা আছিলে সেইকেইটাকে আপোনালোকক দেখালোঁ, আৰু গোটেইকেইটা মই মিছ' পৰাই অৰ্ডাৰ কৰা আছে। আৰু আপোনালোকে যদি অৰ্ডাৰ কৰিব বিচাৰে, মইতো সব কোড দিয়া আছে, আপোনালোকে তাত গৈ চাৰ্চ কৰিলে পাই যাব। আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট বক্সত জনাব। তো মোৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব। আৰু যদি মোৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো বজাই দিব। বাই বাই।